নমস্কাৰ এসকে হেণ্ডলুম চেনেলটোলৈ পুনৰবাৰ মহৰজু আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই আপোনালোকৰ ওচৰত একেবাৰে আজি যিখিনি আমাৰ নতুন কালেকশ্যন আহি পাইছে সেইখিনি কালেকশ্যন মই আপোনালোকক অকমান দেখুৱাম বুলি ভাবিছো। হেহে যদি আপোনালোকৰ এইখিনিৰ ভিতৰত কালেকশ্যনখিনি পছন্দৰ ভিতৰত পৰে আপোনালোকে মাৰ্ক কৰি মোৰ হোৱাটছআপ নম্বৰত যোগাযোগ কৰিব। মোৰ হোৱাটছআপ নম্বৰ হ'ল 9859731956। এই দুটা জোৰা চাব পাৰে, খুব ধুনীয়া হয়, কফি কালাৰত আৰু পিংক কালাৰত থাকিব। মাজত খুব ধুনীয়াকৈ আমাৰ ৰুলেক্স দিয়া থাকিব, বুটাৰ ডিজাইন থাকিব এইখিনি। আৰু মই আপোনালোকক ভিডিওৰ মাজেৰে গোটেইখিনি কাপোৰ লৈ আহিম। তথাপিতো আজি মই একেবাৰে নিউ ষ্টক যেহেতুকে আজি অকণমান দেখুৱাই দিছোঁ। এয়া চাব পাৰে, খুব মৰম লগা হয় এই দুটা জোৰা। তাৰপিছত চাব পাৰে এই দুটা জোৰা খুবেই মৰম লগা হয়, ডিজাইনটো একেই হ'ব। যেহেতুকে মই ভিডিওৰ মাজেৰে আপোনালোকক গাত লৈ দেখুৱাম, আজি একদম ওপৰে ওপৰে অকণমান দেখুৱাই দিছোঁ চাব। তথাপিতো যদি পছন্দৰ ভিতৰত পৰে আপোনালোকে হোৱাটছআপ কৰিব, মই খোলা ফটো আপোনালোকক দি দিব পাৰিম। তাৰপিছত চাব পাৰে এইটো খুবেই মৰম লগা কালাৰ হয়। এয়া চাব, পিয়ৰ পদ্মিনী সূতাৰ হয় এইখিনি, মাজত খুব ধুনীয়া ৰুলেক্স থাকিব। আৰু এইটো জোৰাও চাব পাৰে পিকক ব্লু কালাৰত, খুব মৰম লগা জোৰা হয়। তাৰপিছত থাকিব এইটো একেবাৰে লাল, যিটো নেকি আমি সেন্দুৰ ৰঙা বুলি কওঁ, সেইটো ৰঙা হ'ব। এইটো খুবেই মৰম লগা জোৰা হয়। আৰু এইটো থাকিব আমাৰ ডাঠ বটল গ্ৰীণ কালাৰত। এইটো থাকিব, এয়া চাব, এইটো আহিব আমাৰ অৰিজিনেল কালাৰ। অকণমান লাইটৰ পোহৰ বা কেমেৰাত অকণমান কালাৰটো বেলেগ হৈ যায়, সেয়েহে এইটো জোৰা চাব পাৰে ডাৰ্ক, একেবাৰে ধুনীয়া আৰু ডাঠ এইটো বটল গ্ৰীণ কালাৰ, এইটো অৰিজিনেল কালাৰ হয়। তাৰপিছত আহিব এইটো ৰেড কালাৰত, খুব ধুনীয়া, মাজত বুটা থাকিব, গেৰো ডিজাইন নহয়, আচলৰ ডিজাইনটো থাকিব এইখিনি। আৰু এইটো কি হয়, বটল গ্ৰীণ কালাৰে হয়, কিন্তু অকণমান কালাৰটো বেলেগ আহে, আপোনালোকে নিজে গমেই পায় হয়তো। এয়া চাব পাৰে, খুবেই ধুনীয়া হয় কালাৰটো, এয়া থাকিব। তাৰপিছত থাকিব এইটো একেবাৰে ডাঠ অৰেঞ্জ কালাৰ আহিব, খুব মৰম লগা হয়, কিংখাপ ডিজাইনত থাকিব। আৰু এইটো আহিব গ্ৰে কালাৰত। আৰু এই ডিজাইনটো একেবাৰে মৰম লগা আৰু আনকমন ডিজাইন হয়। এয়া চাব আচলৰ ডিজাইনটো। আৰু এইটো জোৰাত আপোনালোকে ছাইড পটি নাথাকিব, আৰু ছাইডত এই বুটাখিনি আমাৰ থাকিব, খুবেই মৰম লগা হয়। এইটো আমাৰ ছাইড পটি নিদিয়াকৈ ফিক্স পটিৰ দ্বাৰা এইটো বনোৱা হৈছে, খুবেই মৰম লগা গ্ৰে কালাৰত জোৰা। ফটো বিচাৰিলে ফটোত আপোনালোকে চাব পাৰিব, আৰু নেক্সট ভিডিঅ'ত আপোনালোকে দেখিবও পাৰিব। তাৰপিছত চাব এইটো ৰেড কালাৰত, আৰু এইটো কালাৰ মোৰ কেমেৰাত একেবাৰে অহা নাই। এয়া চাব পাৰে, কালাৰটো একেবাৰে বেলেগ হয়। কালাৰটো অকণমান সম্পূৰ্ণ বেলেগ দেখাই আছে এই কালাৰটো। এই কালাৰটো আহিব আমাৰ পেৰট গ্ৰীণ কালাৰত, কিন্তু মোবাইলত অকণমান কালাৰটো বেলেগ আহিছে। এয়া চাব পাৰে, খুব ধুনীয়া জোৰা হয়, এইটো এটা বহুত মৰম লগা হয়, হাতে বোৱা পদ্মিনী সূতা। এয়া চাব পাৰে, এইটো খুব ধুনীয়া হয় কালাৰটো। আৰু এইটো একেবাৰে ডাঠ কফি কালাৰত আহিব, খুব মৰম লগা জোৰা হয়। মই অকণমান আপোনালোকক দেখুৱাই যাম। এয়া চাব। আৰু এইখিনি কাপোৰ আপোনালোকক দেখুৱালোঁ, আৰু ভিডিঅ'টো বহুতখিনি দীঘলীয়া হৈ যায়, সেয়েহে আপোনালোকক একেবাৰে থোৰতে মই এইখিনি দেখুৱালোঁ। যদি পছন্দৰ ভিতৰত পৰে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট ৰাখিব পাৰিব। আৰু এইবিলাকো আহিব আমাৰ খুব ধুনীয়া বোৱা জোৰা হয়, আৰু ইয়াৰ মূল্যটো আহিব মাত্ৰ 750। মাত্ৰ 750ত আপোনালোকে এই জোৰাটো ল'ব পাৰিব, খুব মৰম লগা হয়, বোৱা জোৰা হয়। তাৰপিছত এইবোৰ চাব পাৰে, এইবিলাক একেবাৰে খুব ধুনীয়া পিয়ৰ পদ্মিনী সূতাৰ জোৰা হয়। আৰু যদি আপোনালোকৰ এইখিনিৰ ভিতৰত কালেকশ্যন পছন্দ হয় তেনেহ'লে স্ক্ৰীনশ্বট ৰাখি আপোনালোকে হোৱাটছআপ কৰিব। আৰু এইবিলাক গোটেইখিনি মোৰ বোৱা কালেকশ্যনে হয়। আৰু নেক্সট ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি এই ভিডিঅ'টোৰ পৰা বিদায় মাগিছোঁ। নমস্কাৰ, ধন্যবাদ।